অনুষ্ঠানৰ নাম একো নক চাই লওক আপোনালোকে মাষ্টাৰ ফেমত বিদুৰ ভাই চালেনে যদি চোৱা নাই চাওক কেনেকুৱা লাগিছে নাই ভাল লাগিছে ৰাইজে ইমান মৰম দিছে আৰু ছবিখনত আছে আপোনাৰ মোৰ কথা আৰু কি আছে জানিবলৈ চাওক পাপৰিৰ সৈতে বিদুৰ ভাই বেয়া কাম তেতিয়া হয় যেতিয়া সৎ মানুহৰ পৰা চুৰ কৰো যদি চুৰৰ পৰাই চুৰ কৰো মোক কিন্তু আইডিয়াটো বিৰাট ইণ্টাৰেষ্টিং লাগিছে যদি চুৰ কৰো দেওবাৰে সন্ধিয়া 7:50 মিনিটত